ডিব্ৰুগড় মৰাণ সমষ্টিত বিজেপি বিধায়ক চক্ৰ গগৈ কামত অসন্তুষ্টি, সমষ্টি সৰ্বসাধাৰণ, প্ৰকৃত লোকে লাভ কৰা নাই চৰকাৰী আঁচনি। ডিব্ৰুগড় মধুপুৰ তথা মৰাণ সমষ্টি অন্তৰ্গত ৰাইজৰ কণ্ঠ, মৰাণ সমষ্টিৰ পৰা চক্ৰ গগৈয়ে টিকেট লাভ কৰিলে মধুপুৰ অঞ্চলৰ এইসকল ৰাইজে তেওঁক সমৰ্থন নকৰে। যেতিয়া প্ৰথম আহিছিলে তেতিয়া আমি দলে বলে লাগি ৰাতি 12টালৈকে ঘূৰি পিনে তেখেতক আমি জিকাবলৈ চেষ্টা কৰিলোঁ। আমাৰ গৰধীয়া পঞ্চায়তত বহুত কষ্ট কৰিলোঁ, কিন্তু সেই চক্ৰ গগৈ যেতিয়া আমাক নেচালে তেওঁক আমি এতিয়া কেলৈ চাম? আমি নেচাওঁ, আমাক কোনো ৰাইজে নেচায়। যদি চক্ৰ গগৈ যদি আজি টিকেটৰ দাবী কৰিলে তেওঁ টিকেট পায়, তেওঁ ইলেকশ্যনত প্ৰতিনিধিত্ব কৰে, তেতিয়াহ'লে আমাৰ ৰাইজে চাপৰ্ট নকৰে, এইটো সঁচা কথা। কাৰণ বিগত সময়ত এইসকল ৰাইজে লাভ কৰা নাই কোনো চৰকাৰী আঁচনি, কোনোদিনা বিধায়ক চক্ৰ গগৈয়ে তেওঁলোকৰ খা খবৰ লোৱা নাই, ইফালে কাম কৰাৰ পাছত জব কাৰ্ডত আজিলৈকে সোমোৱা নাই ধন। আইৱাই ঘৰবিলাক 17-18 চনৰ ঘৰ বনাই কমপ্লিট কৰিও মানুহে ঘৰৰ ভিতৰত সোমাই আছে, কিন্তু মিস্ত্ৰী পইচা আজিলৈকে নাই, জব কাৰ্ডৰ পইচা সোমোৱা নাই। সেই পইচাটোৰ কাৰণে এতিয়া মানুহে গাহৰি গঁৰালৰ নিচিনা খিৰিকী নাই, দৰ্জা নাই, ঘৰটো বনাই পিনে সোমাই আছে। এতিয়া ময়ো পাইছোঁ ঘৰ, মোৰ সেই অৱস্থা। মই গৈ ক'লোঁ বিমান দৰা বুলি এজন যিজন আছে মানে পঞ্চায়তত, তেখেতক তেতিয়া তেখেতে ক'লে এইটো পইচা বোলে কলচ হৈ গ'ল বাইদেউ, এইটো পইচা আপোনালোকে নেপায় আৰু। তেতিয়া নেপাওঁ যদি মই ব্লকলৈ গ'লোঁ, ব্লকত বিডিঅ'ক দিলোঁ এপ্লিকেশ্যন, বিডিঅ'ক ক'লে আপুনি দেৰি কৰি দিলে। মই বোলো দেৰি কৰিলোঁ, কেনেকৈ দেৰি কৰিবলগীয়া হ'ল? আমাকতো চব বস্তুবিলাকতো সিহঁতৰ হাততে থাকে ন, জব কাৰ্ড, পাছবুক চব সিহঁতৰ হাততে থাকে। সিহঁতে সেইখিনি ডিমাণ্ড দিব লাগে নেলাগে তেওঁলোকে জানে, আমিতো নাজানো ন, আমি গাঁৱলীয়া মানুহ। পইচাকেইটা পোৱা নাই আৰু পেঞ্চন চেঞ্চন একোৱেই নাপাওঁ, কাম চাম নাই মোৰ, তো কি খাম সেনেকৈ কাৰণে আৰু। জব কাৰ্ড পইচাকেইটা পাব লাগে, ঘৰৰ পইচাটোতো ঘৰৰ খটালং পইচাটো নহ'লেই, খিৰিকী চিৰিকীকেইটা চবেই থাকিলে, দৰ্জা চৰ্জা এতিয়ালৈকে বনা নাই। জব কাৰ্ডত কিমান দিনৰ আগতে কাম কৰিছিলে? জব কাৰ্ড এই বেছিদিন নাই হোৱা, বিহু আগত কি কয় তেওঁলোকে? পইচা নাই সোমা, এতিয়া সোমাব এনেকৈ কয়, খালী 100 টকা দিবি বোলে, তাৰপাছত সেই তহঁতৰ পইচাটো সোমাব বুলি ক'লে, কওঁ তাৰ এতিয়ালৈকে হেৰিয়েই কৰা নাই, খালী পইচা বিচাৰিছে, এনেকৈ পইচা চইচা বিচাৰি আকৌ। ঠিকাদাৰৰ মিলি ভকতত সম্পূৰ্ণ হৈ নুঠিল চৰকাৰী আঁচনিৰ পৰা লাভ কৰা ঘৰকেইটাও, নিৰ্মাণ নহ'ল, ধন মুকলি কৰি দিয়াৰ পাছত মধুপুৰ মেডেলা বহুতো গুৰুত্বপূৰ্ণ বাটপথ। এনে অভিযোগ আনি আজি মধুপুৰত এইসকল মহিলা ক্ষোভিত হৈ পৰে আৰু তেওঁলোকে সংবাদ মাধ্যমৰ আগত বিধায়ক চক্ৰ গগৈৰ দিশত ক্ষোভিত হৈ কিছু মন্তব্য দাঙি ধৰিছে। ৰাস্তাটো আমি যিমান কষ্ট কৰিলোঁ নহয়, কষ্ট কৰাৰ পিছত আমাৰ জব কাৰ্ডৰ পইচাও কোনো পোৱা নাই, তাৰপিছত আৰু এটা ৰাস্তা সেইটো এনেকৈ গৈ পিনে ঘূৰি গৈছে, কেইকিলোমিটাৰটো 2 কিলোমিটাৰ হয় নাই, সেইটো ৰাস্তাত 2,00,000 টকা 60-75 হাজাৰ টকা সেইটো দিছিলে, 2,75,000 টকাৰ চেণ্ট গেভেল চগাই পেলাই পিনে সেইটো সমাপ্ত হৈ গ'ল, আৰু সেইটো একো নহ'ল আৰু ৰাস্তাটো। সেইটো কাম কোনে কোনে কৰিছিলে? ল'ৰা দুজনে কৈছিলে হয় নাই, যুৱক দুজনে, তাৰ লগত হেৰিও আছিলে, বুথ প্ৰেচিডেণ্ট আছিলে লগত, বুথ প্ৰেচিডেণ্টৰ লগত লগ খাই পিনে সেইখিনি কৰা হৈছিলে। সেইটো বিধায়ক অহা নাই, চাবলৈ বিধায়ক নাহে, বিধায়ক একেবাৰে এইডোখৰ জেগা আমাৰ ইলেকশ্যনতে অহা আৰু, আজি যে আহি পিনে আমাৰ গধিয়া পঞ্চায়তত আমাৰ মেডলা 3 নং গ্ৰাণ্ড এইটো 10 নম্বৰ ৱাৰ্ড ইয়াত আহি পিনে যে ৰাইজক লগ কৰোঁ, সেইটো নাই, লগ চক কৰা নাই। আৰু কেইজনীমান মহিলা আছে, সিহঁতৰ মানে ৰেচন কাৰ্ড নাই, ৰেচন কাৰ্ড নোহোৱাবিলাকক চৰকাৰে 1,000 টকা দিয়া সিদ্ধান্ত লৈছিলে, সেই টকা মানে সিহঁতে নেপালে, ক'লে যে তহঁতি পইচা নেপাওঁ বোলে, যাৰ ঘৰত হেৰি আছে কিবা এটা ভালকৈ আৰু চাহ তাহ খুৱাব পাৰে, তেওঁলোককে মানে মেম্বাৰে কাম কৰি দিয়ে। ৰাস্তাৰ ক্ষেত্ৰতে মই এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ ৰাস্তাৰ ক্ষেত্ৰত বহুত পিছপৰি আছে, গতিকে আমাৰ যিটো আমাৰ পঞ্চায়তৰ বিধায়কৰ পুঁজিৰে যিটো ৰাস্তা আমাৰ নিতাই PWD ৰোডৰ পৰা আমাৰ ঠেঙাল কানেক্টিং ৰোড তালৈকে আমাৰ ৰাস্তা দিছিলে, অনুমোদন টকা অনুমোদন কৰিছিলে 2,75,000, তাৰে আমাৰ ওচৰৰে দুজনমান মানে ল'ৰাই কি কৰিলে, মাত্ৰ চগাই চেণ্ট গেভেল পেলাই আমাৰ মানে তাৰ কাম সমাপ্ত কৰিলে। গতিকে এতিয়া যিটো ৰাস্তা প্ৰায় 200 মিটাৰহে চেণ্ট গেভেল পেলালে চগাৰী মাত্ৰ, গতিকে মই এইটো ক'ব বিচাৰিছোঁ যাতে এনেকুৱা ধৰণৰ কাম কৰিলে আমাৰ কোনো উন্নতি নহ'ব,